শরীরত মানে মেইনলি তাই প্রাইভেট পার্টসত আগফালে আর পাছফালে যত আন্ডারওয়ার দিয়ে ঢাকি থকা যায় সেই জায়গাখিনি তাই পুরা সম্পূর্ণক দাগ আছে গা ধুয়াবর কারণে কাপড় যেটা খুলেছিল সেইখানে উলাইছিল এনে তাই বাকি তাই হাতত ডিঙিত হাত দুখনত বন্ধা আর ডিঙিত এনেক অল্প অল্প দাগ আছিল সেইখানে আমার গ্রিন রুট রিজর্টের ব্যাক সাইডে একটা পাহাড় আছে তার একদম পাহাড় একদম যদি টপ হয় তার একটা খালি ঘর এটা সুমাই আসে একদম তার জন্য সিঁড়ি তিড়িও কোনো নাই নাই আসছিল মানে একদম পাহাড় এনেকা পাহাড় আসে যত মানে একটা মানুষও বিচারি পাবলে নাছিল তার অকলে ঘরটাত তাই মানে লুকাই আসে বন্ধুসকল এইগৰাকী মানসিক চিকিৎসক ডক্টৰ সংগীতা দত্ত কিন্তু এইগৰাকী সংগীতাই ৱালিউল ইছলামৰ লগত এগৰাকী তিনি বছৰীয়া পালিত শিশুক বিল্ডিঙৰ ছাদত বান্ধি অতিকৈ পাশৱিকভাৱে শিশুটিৰ গোপন অংগত গৰম ইস্ত্ৰী লগাই শাস্তি দিছে ইতিমধ্যে এডিচিপি নন্দিনী কাকতিয়ে সকলো তথ্য প্ৰকাশ কৰিছে আহকচোন খানাপাৰা পাহাৰৰ পৰা তেওঁক ৰাতি লৈ আনিছোঁ সংগীতা দত্ত তেওঁ আমাৰ গ্ৰীণ ৰুট ৰিজৰ্টৰ বেক চাইডে এটা পাহাৰ আছে তাৰ একদম পাহাড়ও একদম যোনটো টপ হয় তাত এটা খালি ঘর এটা সুমাই আসে একদম তার জন্য সিঁড়ি তিড়িও কোনো নাই নাই আসছিল মানে একদম পাহাড়ও এনেকা পাহাড় আসে যত মানে একটা মানুষও বিচারি পাবলে নাছিল তার অকলে ঘর এটা তাই মানে লুকাই আসে আশ্রয় তার চিনাকি মানুষ এজনে মানে লেডি হয় চিনাকি ঘর এটা হয় আছে নাই আসে ইতিমধ্যে আমি গম পাইছো নিজগত সম্প্রসারিত হচ্ছে বা বিভিন্ন কি বুলি কৈছে তেওঁলোকে শিশুটোক যে অত্যাচার কইলে হাঁ দেখিবলৈ পোৱা গৈছে গাত বুলি কি কৈছে না তেওঁলোকে একো কোৱা নাই তেওঁ খালি এইটো আমি গম পাইছোঁ যোৱাকালি ৰাতি কিন্তু তাই ছোৱালীজনী যোনজনী ভিক্টিম হয় তাই নিজৰ ছোৱালী নহয় ল'ৰাটো তাই নিজৰ নহয় তাইক কোনোবাই দি থৈ গৈছিল 2019 বুলি তেওঁৰ কোৱা মতে তাই গম নাপায় তাই ল'ৰাটো মানে কোন হয় কি হয় ক'ৰ পৰা আহিছে কি হৈছে মানে তেওঁ কি হয় মানে অসমীয়া বেংগলী একো নাজানে তাই একো তাইৰ বিষয়ে নাজানে মাক কোন হয় দেউতাক কোন হয় কোনোবাই আনি দিছিলে তাই ঘৰত ৰাখিছিল তেওঁ ওচৰত একো কাগজ পত্ৰ নাই তেওঁ কোনো এতিয়ালৈকে আমাৰ কোনো ডকুমেণ্টছো নাই তাই কোনোবা আনি দিছিলে সেই তাই ৰাখিছিল আৰু ৰাখি পেলাই তেওঁৰ অত্যাচাৰ কৰিছিল দাগ এতিয়াও আমি ইনভেষ্টিগেশ্যন চলি আছে কিন্তু দাগ যথেষ্ট বাৰ্ণিং আছিলে বাৰ্ণ মাৰ্ক ঢেৰ আছে আৰু কিছুমান গৰম মানে ষ্ট্ৰী নিচিনাও একো শ্বেপত আমি দেখিছোঁ দেখিলে এনেকুৱা লাগে গৰম ষ্ট্ৰী লগাই দিছে মানে প্ৰাইভেট পাৰ্টছৰ ভিতৰত আৰু গৰম পানী ঢালিছে এনেকুৱা অলপ আমি গম পাইছোঁ আমি যেতিয়া দেখিছিলোঁ বাচ্চাটো আঘাতপ্ৰাপ্ত আছিলে মানে তাই পুৰা দাগ শৰীৰত পুৰাৰ দাগ আছে শৰীৰত মানে মেইনলি তাই প্ৰাইভেট পাৰ্টছত আগফালে আৰু পাছফালে য'ত আণ্ডাৰৱেৰ দি ঢাকি থকা যায় সেই জেগাখিনিত তাইৰ পুৰা সম্পূৰ্ণকৈ দাগ আছে আমি গা ধুৱাবৰ কাৰণে কাপোৰ যেতিয়া খুলিছিলোঁ তেতিয়া সেইখিনি ওলাইছিলে এনেই তাই বাকী তাইৰ হাতত ডিঙিত হাত দুখনত বন্ধা আৰু ডিঙিত তেনেকৈ অলপ অলপ দাগ আছিলে সেইখিনিত আৰু হাত দুটা অলপ ফুলিও আছিলে ভৰিটো তেনেকুৱা অকণমান দাগ আছিলে অকণমান হাতত বাৰ্ণ মাৰ্কৰ নিচিনা অলপ অলপ আছিলে বহুত বেছি নহয় কিন্তু তাইৰ নিম্নাংশত সম্পূৰ্ণকৈ দাগ আছে স্পষ্টকৈ ধৰিব পাৰি তাই যে এইটো কিবাকে তাই সেইটো পুৰিছে জুয়ে পুৰিলে যেনেকুৱা দাগ হয় পুৰি পেলাই যেতিয়া ছালটো উঠি গ'লে বগা ৰঙা হৈ থাকে তাই তেনেকুৱা হৈ আছিলে সেইখিনি এতিয়া পৰীক্ষা কৰিলে ওলাব কেনেকুৱা কি হৈছে কেনেকৈ পুৰিছে কিহেৰে পুৰিছে আমি প্ৰথমে অনুমান কৰিছিলোঁ পাছফালে টিকাত চাকে তেনেকৈ দিনটো ৰ'দত বঢ়াই থোৱাৰ কাৰণেও সৰু বাচ্চা কোমল ছাল যিহেতু পুৰিব পাৰে কিন্তু সন্মুখত ৰ'দডালে যদি পুৰিছে তেনেহ'লে তাই পেট আৰু হাত দুখন যিহেতু বান্ধি থোৱা আছিলে সেই পুৰাৰ দাগটো হাত আৰু পেটতো থাকিব কিন্তু নাই পাৰ্টিকুলাৰলি সেই প্ৰাইভেট পাৰ্টছতে আছিলে সেইখিনি পুৰা অংশটো তো এইটো কথা সেইকাৰণে আমি ভাবোঁ সেইকাৰণে আমি বিচাৰিছোঁ যে দাবী জনাইছোঁ উচিত তদন্ত হ'ব লাগে আৰু ভালকৈ মেডিকেল এক্সামিনেশ্যনৰ ওপৰত বহুতখিনি ডিপেণ্ড কৰিছে বহুতখিনি নিৰ্ভৰ কৰিছে ভালকৈ উচিত যেতিয়া পৰীক্ষা নিৰীক্ষা হ'ব তেতিয়া সেইটো কেনেকৈ পুৰিছে কিহেৰে পুৰিছে কিমান দিনৰ পুৰণা এই গোটেইখিনি কথা ওলাই পৰিব যদি শিশুটিৰ লগত কিবা দুৰ্ঘটনাও যদি ঘটিছিলে সেইটো কেনেকৈ ঘটিবলৈ পালে বা পিতৃ মাতৃৰ ওচৰত তাৰ মেডিকেল ৰিপৰ্ট থাকিব কোন ডক্টৰক ট্ৰিটমেণ্ট কৰাইছিলে সেই গোটেইখিনি কথা তদন্ত আওতালৈ আহিলেহে ওলাব চেকনিৰ কূপ তেনেকৈ আমি দেখা নাই বাৰু সেইটো নকওঁ কিন্তু বান্ধাৰ চিন আছে ব্লিডিং নাছিল ব্লিডিং কপালত যোনটো কৈ আছে নিউজত বা দেখিছোঁ তেনেকুৱা ব্লিডিং কৰো পৰা ওলাই থকা নাছিল কিন্তু হাতৰ সৰু সৰু গাঁঠি দুটাত ফুলি আছিলে সেইখিনি আৰু তাই চুলে বিষাই বুলিও কয় আৰু টান হৈ আছে ফুলি আছে আৰু সেইটো বান্ধাৰ কাৰণে আৰু বাচ্চাটোৱে নিজেই কৈ আছে এতিয়া বান্ধি থৈছিল যে এইটো কাৰণে হৈছিলে নৰ্মেল বাচ্চা অন্যান্য শিশু যেনেকুৱা তেনেকুৱা নৰ্মেল বাচ্চা এটা তাইক মাতিলে মাতে নিজেই সোধে ঘূৰি ফুৰিছে ধুনীয়াকৈ খোৱা বোৱা কৰিছে আছে একো নাই একো প্ৰব্লেম নাই নৰ্মেল বাচ্চা যেনেকুৱা তাই তেনেকুৱা বিহেভ নাই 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 তেনেকুৱা ধৰণৰ যোনটো তেওঁ কৈছিলে অকণমান বিহেভিয়াৰেল ডিজৰ্ডাৰৰ কথা তেনেকুৱা কোনো ধৰণৰ আমি চাওক আমি আজি ৱমেন হেল্পলাইনে আজি ডিষ্ট্ৰেছ ৱমেনৰ লগতে আমি কাম কৰি আছোঁ গতিকে আমি অকণমান হ'লেও মানুহখিনিক দেখিলে আমি যিহেতু তেওঁলোকক কাউন্সেলিং প্ৰদান কৰোঁ দেখিলে আমি ধৰিব পাৰোঁ কাৰ বিহেভিয়াৰেল ডিজৰ্ডাৰ আছে অলপ হ'লেও যদিও আমি চাইক'লজিষ্ট নহয় বা চাইকিয়াট্ৰিষ্ট নহয়
তার তেনেকুৱা কোনো ধৰণৰ বিহেভিয়াৰ ডিজৰ্ডাৰ নাই কিন্তু সৰু বাচ্চা এটা এনেও ডাঙৰ মানুহৰ নিচিনাকৈ নৰ্মেল বিহেভ এনেও নকৰে শিশু এটাই তেওঁলোকে তেওঁলোকৰ মনৰ ইচ্ছামতে বিহেভ কৰিব কিন্তু বাচ্চাটো যথেষ্ট বাকী বাচ্চা যেনেকুৱা তেনেকুৱা নৰ্মেল আছিলে অঁ কয় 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 বান্ধিছে কোনে বুলি আমি আমি ইমান বিশেষ সোধা নাই কাৰণ এনেও তাই এটা ট্ৰমাত আছে আৰু আমি সুধি তাইক ব্যতিব্যস্ত কৰি ৰখা নাই তাই নিজে কৈছে এইটোত ক'ত দুখ পালা তুমি তাই যেতিয়া হাতখন চুলে বিষাই বুলি কয় কৈছে এইটো বান্ধিছিলতো মায়ে তেতিয়া দুখ পাইছোঁ তেতিয়া মাৰ নাম কি আৰু দেউতাকক আব্বু বুলি কৈছিলে আব্বুৰ নাম মাকৰ নাম তেওঁলোকৰ নামেই তাই লৈছে তাইৰ নামটো তাই কৈছে অঁ সেইটো কৈছে মই কেতিয়াবা বমমাচি কৰিলে এইটো বান্ধি থয় ভাত খালেও বান্ধে ভাত খাই উঠাৰ পিছতো কেতিয়াবা বান্ধে আমি আৰু তাতকৈ বেছি সোধা নাই আৰু ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ